আকাশবাণী গুৱাহাটী। এতিয়া আমাৰ ষ্টুডিঅ'ৰ ঘড়ীত সময় পোৱা 8:30 গৈছে। এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা। দেউতাই পকোৱা ৰেডিঅ'টোৰ মাত শুনোকি নুশুনো দৌৰ মাৰোঁ পঢ়া টেবুলৰ পৰা, আৰু পাকঘৰত ভাত বনাই থকা মাজনীক ভয় খুৱাই দিওঁ পিছফালৰ পৰা। গোটেই ঘৰটো এপাক মাৰি বাৰীলৈ লৰ মাৰোঁ মুকলি আকাশৰ তললৈ। মায়ে মাতে, পুতুকে স্কুল যাব হ'ল, চিত্ৰগীত আৰম্ভ হৈছে। আৰু মই গুচি আহোঁ চকু মোহাৰি মোহাৰি। ৰেডিঅ'ত বাজি থাকে পখিৰাজ ঘোঁৰা। স্কুলত আলোচনা, আজি বুধবাৰ, নাটক আছে। কোনোবাই কয় শ্বিলং চেণ্টাৰ শুননে, তাত হিন্দী গান দিয়ে। ভাল, এনেদৰেই বাজি থাকে ৰেডিঅ'ৰ অনুপস্থিতিত ৰেডিঅ' বন্দনা। এয়া আকাশবাণী, আজি সন্ধিয়াৰ বাতৰি পঢ়িছোঁ নীৰেণ বৰুৱাই। সেই কলকলীয়া কণ্ঠস্বৰে যেন নমাই আনে সন্ধিয়া চোতালৰ দীঘল বেঞ্চখনলৈ। দেউতা আহে অফিচৰ পৰা, ৰেডিঅ'ৰ চটভাষী মানুহ, দেশৰ খবৰ ল'বলৈ। লুকাই লুকাই পঢ়া টেবুলত ভাগৰৰে একোমতি ৰেডিঅ' পকাওঁ। দিছ ইজ অল ইণ্ডিয়া ৰেডিঅ', দ্য নিউজ ৰেড বাই নোবা ৰুটি। আকৌ পকাওঁ, গান বিচাৰোঁ, এনেদৰেই খেলি থাকোঁ গোপনে গোপনে ৰেডিঅ' শুনাৰ খেল। এয়া আকাশবাণী, এতিয়া শুনক অকণিৰ মেল। আৰু মই দীঘল দীপৰো বিচনা, গীত মাত কবিতা, আহ, আইতাৰ বোলনি শুনিবলৈ মাৰ যে কিমান হেঁপাহ। নাটকত নীলু চক্ৰৱৰ্তী থাকিলে দেউতাই খুব ভাল পায়। এদিন বেয়া বতৰৰ বাবে নাটক শুনিব নোপোৱাত দেউতাই ৰেডিঅ'টো ঢলিয়াই দিছিল, এতিয়াও মনত পৰে আৰু হাঁহি উঠে। এয়া আকাশবাণী, এতিয়া আমাৰ ষ্টুডিঅ'ৰ ঘড়ীত সময় দিনৰ 12:05 গৈছে। এতিয়া শুনক আপোনাৰ অনুৰোধৰ গীতৰ অনুষ্ঠান কল্পতৰু। ৰেডিঅ'ৰ ভলিউম বাঢ়ে যেন সেই মুহূৰ্তৰ কাৰণে ৰেডিঅ' হৈ পৰে আমাৰ ভোকৰ ভাত, ভাগৰ হাত পেলাই এশাৰী কোমল মাত। এনেদৰেই দীঘল কাৰ্যসূচীৰে চলি থাকে ৰেডিঅ'ৰ বিশেষ দেওবাৰ। ৰেডিঅ' আছিল আমাৰ আত্মা, নিসংগতাৰ লগৰী আৰু দুখৰ সান্তনা। ৰেডিঅ' আছিল আমাৰ জীৱনৰ গান, দীঘল বাটত আওৰাই যোৱা ওঠৰ সুহুৰি। এতিয়াও ৰেডিঅ' শুনি শুনি বিচাৰি থাকোঁ সময়ৰ সোঁতত হেৰাই যোৱা আত্মাৰ সেই গানবোৰ।